মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে, অকণি সহানুভূতিৰে ভাবিব কোনেনো কোৱা সমনীয়া। মানুহে মানুহৰ বাবে। সঁচাই মানুহৰ বাবে অমৰ সৃষ্টি কৰি যাযাবৰী হৈ ধৰাৰ দিহিঙে দিপাঙে ঘূৰি মানুহৰ হৃদয়ত নিগাজিকৈ এক সুকীয়া স্থান দখল কৰা সুধাকণ্ঠগৰাকীৰ আজি উপজা দিন। তেওঁলৈ সশ্ৰদ্ধ প্ৰণিপাত জনাই আপোনালোকলৈ আগবঢ়াইছোঁ সুধাকণ্ঠৰ গীতেৰে কথাৰে শীৰ্ষক আলেখ্যখনি। কেৱল শ্ৰদ্ধাঞ্জলি জন্মবাৰ্ষিকী বা মৃত্যুবাৰ্ষিকীতে সীমাবদ্ধ থাকিলেই হয়তো শেষ নহয় অমৰ সৃষ্টিৰাজি। তেওঁৰ সৃষ্টিৰাজিক, তেওঁৰ আদৰ্শক প্ৰতিজনৰ হিয়াৰ কোহে কোহে ৰোপণ কৰিব লাগিব স্থায়ীভাৱে। কণমানি বাগিচা পাতি পাচলিৰ খেতি কৰিবলৈ হেঁপাহ কৰা কোনোবা সোণপাহী সোণমইনাৰ হৈ ভূপেন দাই লিখিছিল, পাচলিৰ বাগিচা সৰু বাগিচা, মোৰ সৰু বাগিচা জানো দেখিছা, তাতে মই ৰুইছোঁ পাচলি ইমান, সৰিয়হ ফুলবোৰ ফুলিছে কিমান, পাচলিৰ বাগিচা সৰু বাগিচা, মোৰ সৰু বাগিচা জানো দেখিছা। আৰ্তজনক বুভুক্ষুজনক সাহস যোগোৱাৰ উদ্দেশ্যে তথা পৃথিৱীৰ পৰা অশুভ শক্তিবোৰক নাশ কৰাৰ পণেৰে তেওঁ কাপেৰি নিগৰিছিল। আহ আহুলায়া সজাগ জনতা, আহ আহুলায়া পোহৰ আনোতা, ৰামৰে দেশতে থকা ৰাৱণ বধূতে যায় যদি যায় জীৱনটো যায়। মেঘৰ গিৰগিৰণি শুনি শাওণৰ পথাৰত সোণগুটি সিঁচিবলৈ বাট চাই থকা কৃষকৰ বাবে মনত পেলাই দিছিল এই গীতটিয়ে। মেঘে গিৰ গিৰ কৰে, আহা হিৰ হিৰ মেঘে কৰে, মেঘে গিৰ গিৰ কৰে, আহা হিৰ হিৰ মেঘে কৰে, বা লাগি আগলতিৰ কলা পাত লৰে, এজাক যেন বৰষুণ, এজাক যেন বৰষুণ, আহো আহো কৰে, মেঘে গিৰ গিৰ কৰে, আহা হিৰ হিৰ মেঘে কৰে, মেঘে গিৰ গিৰ কৰে, আহা হিৰ হিৰ মেঘে কৰে। সময়ৰ মুকুতাহেন পলবোৰ সৰি পৰে কোনেও নজনাকৈ, কোনেও নুবুজাকৈ। মুকুতাহেন ক্ষন্তি অবাবতে উৰি যাবলৈ নিদি তেওঁ ধৰি ৰাখিছিল এই গীতটিৰ মাজেৰে। কহুৱা বন মোৰ শান্ত মন, আল ফুল হাতেৰে লোৱা হাবতি, এটি এটি ক্ষণ যেন মুকুতাৰে ধন, এনে হেৰুৱালে নাহে উভতি, কহুৱা বন মোৰ শান্ত মন, আল ফুল হাতেৰে লোৱা হাবতি। সুজলা সুফলা শস্য শ্যামলা অসমীয়াই ৰূপৰ বন্দনা কৰি সুধাকণ্ঠৰ কণ্ঠেৰে নিগৰিছিল, অসম আমাৰ ৰূপহী গুণৰো নাই শেষ, ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ, গোটেই জীৱন বিচাৰিলে অলেখ দিৱস ৰাতি, অসম দেশৰ দৰে নেপাওঁ ইমান ৰসাল মাটি, অচিৰ বিনন্দীয়া তোমাৰ সেউজ পৰিৱেশ, ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ। সেউজী চাহ বাগিচাসমূহ অসমৰ অবিচ্ছেদ্য অংগ। চাহ বাগিচাৰ মাজে মাজে সপোন ৰচা চম্পা চামেলিহঁতৰ মনৰ উমান ল'বলৈ ভূপেন দায়ে লিখিছিল,
অসম দেশৰ বাগিচাৰে ছোৱালী ঝুমুৰ তুমুৰ নাচি কৰোঁ ধেমালি অ লক্ষ্মী নহয় মোৰে নাম চামেলি লক্ষ্মী নহয় মোৰে নাম চামেলি দেশ মাতৃৰ কৰুণ মুহূৰ্ত সহিব নোৱাৰা ডেকাপুত্ৰৰ উগুল থুগুল মনে বজ্ৰৰ দৰে কঠোৰ হৈ ভেদিব খোজে চৌপাশৰ গড় নিজৰ বুকুৰ ৰক্তেৰে পুজিব খোজে দেশ মাতৃৰ মুক্তিৰ পূজাৰ ফুল এনেদৰে বুকু হম হম কৰে মুৰাই কোনে নিদ্ৰা হৰে মুৰাই পুত্ৰ হৈ মই কি মতে তৰো আই তোৰে হৈ মই মৰো বুকু হম হম কৰে মুৰাই ভূপেন মাথো এটি নাম নহয় নহয় ভূপেন এটি গান প্ৰতিজন বিশ্ববাসীৰ হিয়াৰে কোহে কোহে ই অনুৰণন হোৱা এটি প্ৰাণ ভূপেন মাথো এটি নাম নহয় নহয় ভূপেন এটি গান প্ৰতিজন বিশ্ববাসীৰ হিয়াৰে কোহে কোহে ই অনুৰণন হোৱা এটি প্ৰাণ পুনৰবাৰ ভূপেনদালৈ সশ্ৰদ্ধ প্ৰণিপাত জনাই আজিলৈ ইমানতে সামৰিছোঁ ধন্যবাদ।